শংকৰদেৱ গুৰুজনাই আমাক যে ভাওনা দি থৈ গ'ল, এই ভাওনাক কেন্দ্ৰ কৰি অসমত ভাওনা প্ৰতিযোগিতা, ভাওনা সমাৰোহ, ভাওনা উৎসৱ মহোৎসৱ এই অনুষ্ঠানবিলাক অনুষ্ঠিত হৈছে। এই আমাৰ কাৰণে অতি শুভদায়ক বাৰ্তা, কাৰণ ভাওনাই আমাৰ জীৱনটো পৰিশীলিত কৰে আৰু ভাওনাই আচলতে আমাক আধ্যাত্মিক চেতনাৰে উদ্বুদ্ধ কৰে আৰু ভাওনাই প্ৰকৃতাৰ্থত আমাক মানুহ কৰে। কিন্তু আজি এতিয়া বহুত ঠাইত দেখা যায় অমানুহদৰে কাৰ্য কৰিছে আৰু বিভিন্ন হত্যা হিংসা লুণ্ঠনেবোৰ চলিছে। গতিকে ভাওনাৰ যদি ভিতৰলৈ সোমায়, ভাওনাখন যদি ভালকৈ উপলব্ধি কৰে, তেতিয়াহ'লে আমাৰ এই হিংসা অসূয়া প্ৰীতি নাইকিয়া হৈ যাব। গতিকে আমি বৰ্তমান সময়ত অত্যন্ত ভাওনাৰ দৰে অনুষ্ঠান অনুষ্ঠিত কৰাটো প্ৰাসংগিক বুলি আমি গণ্য কৰোঁ। আমাৰ নৱপ্ৰজন্মই যদি এই চেতনাৰে উদ্বুদ্ধ হয়, এইবিলাক সঁচাকৈ আমাৰ দূৰ হৈ যাব। আমি সেই পূৰ্ণৰংগ সাংস্কৃতিক গোষ্ঠীক ধন্যবাদ জনাইছোঁ আৰু তেখেতসকলে 7 দিন ধৰি যি ভাওনা অসমৰ ইয়াত অনুষ্ঠিত কৰিব লৈছে, সুন্দৰ পৰিৱেশ, এফালে মনোমোহা পৰিৱেশ, আনফালে আধ্যাত্মিক পৰিৱেশ, আনফালে সাংস্কৃতিক পৰিৱেশ। গতিকে এইটো সঁচা সুন্দৰ আধ্যাত্মিক সাংস্কৃতিক মনোমোহা পৰিৱেশৰ মাজতহে ভগৱান থাকে। গতিকে ইয়াত যে ভগৱান আছে এই কথাই তেখেতসকলে প্ৰমাণ কৰিছে। আমি গোটেই অনুষ্ঠানটোলৈ শুভেচ্ছা জনাইছোঁ। 7 দিন সুস্বাৰূপে সুসন্মানিত হওক, তাকে গোবিন্দ চৰণত প্ৰাৰ্থনা জনালোঁ।